ini yang mulu tak? Ini yang mulu tak? Ini no? Ini Dalim. Namaskar bondhu sokol, moi dhruv aru swagatam janaisu apunalokor YouTube channel Kormoi Jibonoloi. Bondhu sokol, aji ahi goisu hi Bhekuli biya sabole ahi goisu aji koraisu pyobor kor. Ek phale pyobor ase koraisu Bhukani ga aji pyobor to gar aisu aru ek phale ki khobor bhale tumi naam ko deisila muk YouTube deisila kak deisila Rupasri jara deisila aji tumi nijoku dekhiba dei to aita jam mane dhuniya ke sam Bhekuli biya prothom bar jibonot aji sam kenukanu hoy Bhekuli biya aru bohut manu ase কথা পাতি আছো সকলোকে দেখুৱাই আছো আসলে Bhekuli বিয়া কি গাওনে পাতিছে তিনচুকীয়াত বতৰ অৱস্থা আপোনালোকে যিহকল তিনচুকীয়াত বাক কৰিছে তেওঁলোকে জানে যিহকে ৰোড দি আছে এনেকুৱা ৰোড মানে বৰখন চখন নাই তো এই দোকানে আজি ইফালেতো ৰাতি হ'ল আপোনালোকে দেখি নাপাব এয়া সব অকণমান অকণমান দেখুৱাই দিছো সব পথাৰ মানে পুৰা শুকাই গ'ল যিহকে বৰখন নাই এৰৈ দেখুৱাব লাগিব আপোনালোক দেখি পাইছেনে না পাইছে না জানো কিন্তু যিহকে পথাৰ শুকাই গৈছে বৰখন নাই তো হে গটিকে পতা হৈছে আজি Bhekuli বিয়া তো হেতু কানে যাও কেনুকানু হয় Bhekuli বিয়া আৰু তাৰ সম্পৰ্কে Bhekuli বিয়া সম্পৰ্কে কিছু কথা পাতি আছো আৰু Bhekuli বিয়া কি হয় Bhekuli কিটা কৰ আছে কি আছে এখিনি আপোনালোক ধুনিয়াকে দেখুৱাই আছো যিহকে Bhekuli বিয়া হৈ আছে অকল Bhekuli বিয়া মানে অকল Bhekuli কিটাক বিয়া পাতি দিলেইতো নহব নাচ বাজনা কিবা কি যিহকে হব লাগিব তো পুৰা নাচ গান পুৰা হৈ আছে বিহু বিহু পুৰা হৈ আছে আমাৰ তিনি দিন বা হৈ আছে তিনি দিন হল হয়নি আজি লাষ্ট আজি লাষ্ট আজি এতিয়া কোনো নদীত উগাবগে অঁ এতিয়া বোলে Bhekuli কিটাক মানে নদীত উটাই দিয়া হব তো সেইখিনি দেখুৱাইছো Bhekuli কিটা মেইন সেইকেইটা দেখুৱাব লাগিব যেনেকৈ তুলনি বিয়া পাতে পাতে দিয়া তেনেকুৱাকৈ আৰু Bhekuli বিয়া আমাৰ এতিয়া দেখুৱাম আপোনালোক Bhekuli-টো মানে লুকাই আছে নেকি অকণমান জপেন দে আগফালে পৰা দেখুৱাইছো এইটো অকণমান ন মোৰ ল'ৰাটো ডাঙৰ ল'ৰাটো হয় ইঞ্জিনিয়াৰ
Mahi biar kau bahile. Kenapa lalu biar kau? Kenapa bahal ne? Sorumak. Kenapa lalu biar kau? Bahal lalu no. Ika seita jam dunia ke kot nori lage no. Nori lage jam itu. Kau dekhi le, bekuli biar itu dunia ke nori par loja aja ha? Nori lage jam. Itya dunia ke jam, itya bike out goi meli itya. Sound nori kidore mana ki niom kanun asse. Okolo kini dunia ke dekpaya suaru. Bapa mana bahal lagi sih asalnya ini konskiti kini, okumya manusia ini bostu kini ziyah asyik kan asalnya okumya jati itu, aziz ziyah sih, mungkin agak kisman video itu enggak orang video dia sih, tapi malah ke sabo payu ada itu kan asalnya sebagai gorob, aja sound gimana, iman ini kuniya silo kita potre puriya silo jadi ke mungkin jual asam es jipat mana sila, okumya kita pot jadi poida um bekulibya ayam biyanam bekulibya, ulah kuni dagu kindo aziz pertambara asalnya bekulibya dekhi suto, tad jau. সম্পূর্ণ দৃশ্য দেখুৱাই আছো আৰু লগতে কি হয় বিকলিবিয়া হেখিনি কথাও পাতি আছো ধুনিয়াকে তেন্তে বলক বন্ধুসকল তাত গৈ ধুনিয়াকে লগ পাই আছো যেতিয়া বন্ধুসকল আমি সকলোৱে জানো যে অসম এখন কৃষি প্ৰধান দেশ হয় সেই গতিকে বৰ্তমান তিনিচুকীয়াত এনেকুৱা পৰিস্থিতি হৈছে গৰমত মানে মানুহবিলাকৰ ঘৰৰ পৰা উলাবলৈ চিন্তা হৈ গৈছে এনেকুৱা গৰম বহুত দিন হৈ গল বৰহুনে জিয়তিকে দিয়া নাই তো সেই গতিকে খেতিয়কৰো খেতি পথাৰত খেতি কৰিবলৈ বহুতখিনি প্ৰবলেম হৈছে আৰু সেই গতিকে খেতি পথাৰৰ যিখিনি পথাৰ এখিনি পথাৰ মানে ফাট মেলা দেখা গৈছে যেতিকে ৰোডৰ প্ৰকোপ অধিক মাত্ৰাত বৃদ্ধি পাইছে অসমীয়া সমাজত অতীতৰ পৰা বিশ্বাস কৰি অহা হৈছে যে ভিকুলীৰ বিয়া পাতিলে বৰখুন দিয়ে আৰু সেই বিশ্বাসবোৰ জীয়াই ৰাখিয়ে আজি আচলতে এই ভিকুলী বিয়াখন পতা হৈছে আৰু ইয়াৰ সব বন্ধুসকল কিদৰে সব গাই দিছে বৰ্তমান মিয়া হৈ কথা আছে ভিকুলী মানে ভিকুলী বিয়া যেতিকে দৰা কইনা ইয়াতে আছে এই গাইখনতে আছে অমন কিবা আগলৈ বলচোন
konman aku lebih senyai kiri lo gue tuh kasih sok তো হেডৰ আসলে আহি বিনি ম আসলে তিন দিনে কাজ হৈছে আছে কিন্তু ম আসলে গম নাপালো আজি গম পালো পিওৰে খবৰ দিলে তো হেতু কানে আহিলু ধুনিয়াকে আহি বিনি কছাই খুব মানে আগতে আসলে কিতাপতে পঢ়া কিন্তু ফেকুলি বা কোনোদিন দেখা নাছিল আৰু আজি প্ৰথমবাৰ কানে দেখি বিনি খুবে ভাল লাগিলে আৰু হসাকে এই কোৱাটো কথাটা এই সংস্কৃতিখিনি জিয়াই আছে কানে মানে আমাৰ অসমীয়া জাতিটো মানে মানে মজাদাৰো হেতু কানে আছে বুলি ভাবো তো এই এনেদৰে মানে সংস্কৃতিখিনি আমি জিয়াই বচাই ৰাখিব লাগিব কিতিয়া কিতিয়া এই নিয়মবোৰ মানে অকণমান কিমান দূৰ সঁচা কিমান দূৰ মিছা এইবিলাক বিবেচনা বাদ দি পিনি কিন্তু এনেকুৱা ধৰণৰ নিয়মবিলাক মানে কৈ থাকিলে মানে কিবা এটা ভাল লাগে আৰু মানুহখিনি দিছে গোটেইখিনি একলগ এইবিলাক এটা মাধ্যম হয় নাই মানুহখিনি একলগত লগ পাওঁ গোট খাই সেইটোৱে জীয়াই
Jadi, mana yang selesai video tuh, dekulih biar apa nolok, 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 dek